নমস্কাৰ ৰাজনৈতিক খবৰলৈকে মই বিজু কুমাৰ ডেকাই সকলোকে স্বাগতম জনাইছোঁ আৰু এটা বিষয় আৰু এটা সমষ্টি কেন্দ্ৰিক এটা খবৰ লৈ পেলাই আহিছোঁ সেইটো হ'ল ধুবুৰী সমষ্টি লোকসভা নিৰ্বাচন যিহেতু আহি আছে 2024ৰ পহিলা ভাগত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব সমগ্ৰ দেশত আৰু সেই নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত অসমৰ 14টা লোকসভা সমষ্টিৰ ভিতৰত এটা অন্যতম সমষ্টি সেইটো হ'ল ধুবুৰী সমষ্টি আৰু সেই ধুবুৰী সমষ্টিৰ কেন্দ্ৰিক বাৰ্তাটো লৈ অনাৰ সময়ত মই এগৰাকী ৰাজনৈতিক নেতাৰ নাম উল্লেখ কৰিব বিচাৰিছোঁ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৱাজেদ আলী চৌধুৰী বৰ্তমান দক্ষিণ শালমৰা সমষ্টিৰ অসম বিধানসভাৰ বিধায়ক দক্ষিণ শালমৰা সমষ্টিৰ পৰা ৱাজেদ আলী চৌধুৰী জয়ী হৈ আহিছিল পাঁচবাৰ সেই সমষ্টিৰ পৰা বিধায়ক হৈ পেলাই আছে বৰ্তমান অসম বিধানসভাৰ মজিয়াত সেইগৰাকী ৱাজেদ আলী চৌধুৰী 2014ৰ লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছৰ তৰফৰ পৰা ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থী পক্ষে পৰিছিল আৰু 2014ৰ লোকসভাৰ নিৰ্বাচনত AIDF প্ৰধান বদৰুদ্দিন আজমলক বিৰুদ্ধে তেওঁক প্ৰক্ষেপ কৰি কংগ্ৰেছে সেই ধুবুৰী আসনখন হস্তগত কৰাৰ যি পৰিকল্পনা যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছিল সেইবাৰ মুখ চেকেচা খাইছিল বিৰোধী হিচাপে কংগ্ৰেছ এতিয়া কথা হ'ল এইবাৰ 2014ত মুখ থেকেচা হোৱা ধুবুৰী লোকসভা সমষ্টিত ৱাজেদ আলী চৌধুৰীক এইবাৰ পুনৰ প্ৰক্ষেপ কৰিবলৈ যুঁজা চলাইছে বিৰোধী কংগ্ৰেছে এইবাৰ পৰিস্থিতি আৰু পৰিৱেশটো অলপ কিছু সুকীয়া কাৰণ এইবেলি 2024ৰ লোকসভাৰ প্ৰাক মুহূৰ্তত অসমৰ আটাইকেইটা বিৰোধী দল একত্ৰিত হোৱা দেখা গৈছে তাত কেৱল নাই বদৰুদ্দিন আজমলৰ নেতৃত্বাধীন AIUDF এতিয়া কথা হ'ল 2024ৰ লোকসভা নিৰ্বাচনত AIUDFয়ে বহুকেইটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে মনস্থ কৰিছে বৰাকত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব নগাঁও সমষ্টিত তেওঁলোকে টাৰ্গেট কৰি ৰাখিছে ধুবুৰী সমষ্টিটোতে যিহেতু বদৰুদ্দিন আজমলে তিনিবাৰকৈ তাত জয়ী হৈ গৈছে এইবাৰো তেওঁ তাত প্ৰাৰ্থিত্ব দিব বা তাত টিকট লৈ তাত প্ৰতিদ্বন্দ্বিতা কৰিব এতিয়া এইগৰাকী বদৰুদ্দিন আজমলক হৰুৱাবৰ কাৰণে কংগ্ৰেছে যি প্ৰক্ষেপ কৰাৰ যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে ৱাজেদ আলী চৌধুৰীৰ নামটো উৎসাহিত হৈছে আমাৰ হাতত শেহতীয়া তথ্যমতে কংগ্ৰেছে ধুবুৰী সমষ্টিটো প্ৰক্ষেপ কৰিব বিচাৰিছে ৱাজেদ আলী চৌধুৰী তাৰ সমান্তৰালকৈ নাম আহিছে বিধানসভাৰ মজিয়াত বিৰোধী উপদলপতি ৰকিবুল হুছেইনৰ নাম তাৰ সমান্তৰালকৈ নাম আহিছে আৰু কেইগৰাকীমানৰ নাম উৎসাহিত হৈছে শেষ কেইগৰাকী নাম মই ক'ব বিচাৰিম প্ৰাক্তন MLA প্ৰাক্তন বিধায়ক মতিউৰ ৰহমান মণ্ডল তেওঁ পুনৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবৰ কাৰণে মন মেলিছে আৰু এই বিষয়ক লৈ পেলাই প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বক অৱগত কৰিছে প্ৰাক্তন সাংসদ আব্দুল হামিদ তেওঁ পুনৰ লোকসভা সমষ্টিটোত প্ৰাৰ্থী হ'বলৈ মন কৰিছে আৰু এই ক্ষেত্ৰত হাইকমাণ্ডক জনাইছে আৰু আন এগৰাকী সাংসদ বৰ্তমান বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আব্দুল খালেক তেওঁ বৰপেটা সমষ্টিৰ সলনি এইবেলি ধুবুৰীৰ পৰা তেওঁ টিকট বিচাৰিছে বুলি আমাৰ হাতত খবৰ আহিছে কিন্তু স্থানীয়ভাৱে যিহেতু ধুবুৰী লোকসভা সমষ্টিৰ অধীনস্থ দক্ষিণ শালমৰা সমষ্টিৰ পৰাই বিধায়ক হৈ আছে অসম বিধানসভাৰ মজিয়াত পাঁচবাৰ জয়ী হৈ আহিছে ৱাজেদ আলী চৌধুৰী তেওঁকেই পুনৰ কংগ্ৰেছৰ তৰফৰ পৰা এইবেলি লোকসভা সমষ্টিটোত প্ৰক্ষেপ কৰিবৰ কাৰণে বিচাৰিছে বুলি আমাৰ হাতত তথ্য আহিছে কিন্তু এতিয়াও চূড়ান্ত নহয় ৰকিবুল হুছেইনেও বিচাৰিছে আৰু স্থানীয়ভাৱে যিহেতু সেই সমষ্টিৰ পৰাই এটা সমষ্টিত দক্ষিণ শালমৰাৰ পৰা বিধায়ক হৈ আহিছে ৱাজেদ আলী চৌধুৰী সেই হেতুকে কংগ্ৰেছ নেতৃত্বই আৰু স্থানীয় লোকেও ৱাজেদ আলী চৌধুৰীকেই ধুবুৰী লোকসভা সমষ্টিত টিকট দিবৰ কাৰণে বিচাৰিছে বুলি আমাৰ হাতত খবৰ আহিছে বা এনেধৰণৰ চৰ্চা চলিছে কিন্তু 2014ৰ যিটো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কংগ্ৰেছৰ তৰফৰ পৰা ৱাজেদ আলী চৌধুৰীক টিকট দিয়া হৈছিল যদিও বদৰুদ্দিন আজমলৰ হাতত তেওঁ পৰাস্ত হ'বলগীয়া হৈছিল
আসমলে 592,569টা ভোট লাভ কৰিছিল তাৰ বিপৰীতে ওয়াজেদ আলী চৌধুৰী লাভ কৰিছিল 362,839টা ভোট বিজেপিৰ পৰা সেই সময়ত 2014ত টিকট দিয়া হৈছিল ডক্টৰ দেৱময় সান্যালক আৰু দেৱময় সান্যালে লাভ কৰিছিল 298,985টা ভোট যদি বিজেপিয়ে সেইবাৰ প্ৰাৰ্থী প্ৰক্ষেপ নকৰিলহেঁতেন ধুবুৰী লোকসভা সমষ্টিত 2014ত তেতিয়াহ'লে ওয়াজেদ আলী চৌধুৰীয়ে সেই 298,000 ভোট পাব বুলি আশংকা কৰা হৈছিল বা আশা কৰা হৈছিল কিন্তু বিজেপিয়ে প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ ফলশ্ৰুতিত ভোট বিভাজন হ'ল আৰু তাৰ পৰিপ্ৰেক্ষিতত আসমল তাৰ পৰা বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত জয়ী হৈ ওলাই গৈছিল এতিয়া কথাটো হ'ল তিনিবাৰৰ সাংসদ বদৰুদ্দিন আসমলৰ বিৰুদ্ধে ওয়াজেদ আলী চৌধুৰীক প্ৰক্ষেপ কৰি কংগ্ৰেছে ধুবুৰী লোকসভা সমষ্টিটো হস্তগত কৰিব পাৰিবনে নাই সেইটো এক চৰ্চাৰ বিষয় 1996 চনত প্ৰথমবাৰৰ বাবে অসম বিধানসভালৈকে জয়ী হৈ আহিছিল ওয়াজেদ আলী চৌধুৰী দক্ষিণ শালমৰা সেই একেটাই সমষ্টি তাৰপিছত 2001 চনত পুনৰ তেওঁ জয়ী হৈ আহিল 2009 চনত তেওঁ উপনিৰ্বাচনত জয়ী হৈ আহিল 2016ত জয়ী হৈ আহিল আৰু 2021ত জয়ী হৈ আহি মুঠ 5বাৰ সেই একেটা সমষ্টি চাউথ শালমাৰাৰ পৰা বা দক্ষিণ শালমাৰাৰ পৰা বিধায়ক হৈ আছে এইগৰাকী জ্যেষ্ঠ বিধায়ক যি 2002ৰ পৰা 2006 চনলৈকে সেই সময়ত তৰুণ গগৈ চৰকাৰখনৰ মন্ত্ৰীসভাৰ ৰাজ্যিক মন্ত্ৰী আছিল এইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাক এইবাৰ 2024ত বিৰোধী পক্ষৰ হৈ কংগ্ৰেছে যদি তেওঁক টিকট প্ৰদান কৰে তেতিয়াহ'লে বদৰুদ্দিন আসমলক তেওঁ হৰুৱাবলৈ সক্ষম হ'বনে নাই সেইটো সময়ে ক'ব কিন্তু এই ক্ষেত্ৰত বিৰোধী যিসমূহ দল একত্ৰিত হৈছে সেইসকল সেই দলকেইটাই ওয়াজেদ আলী চৌধুৰীকেই টিকট দিবৰ কাৰণে কংগ্ৰেছক সেউজ সংকেত দিব নে নিদিয়ে এতিয়াও অস্পষ্ট কিন্তু কংগ্ৰেছৰ ভিতৰ চৰাৰ খবৰ মতে তাত ৰখিবলৈ হৈছে নে টিকট বিচাৰিছে যদিও তাত ওয়াজেদ আলীৰ বিৰুদ্ধে বৰ্তমানৰ বৰপেটাৰ লোকসভা সাংসদ আব্দুল খালেকে টিকট বিচাৰিছে যদিও বৰপেটাৰ ধুবুৰীৰ পৰা কিন্তু ওয়াজেদ আলী চৌধুৰী নামটো এক নম্বৰত আছে বুলি আমাৰ হাতত খবৰ আহিছে সকলো খবৰ ওয়াজেদ আলী চৌধুৰী জিকিব নে নিজিকে সেইটো সময়ত ক'ব ভোটাৰ ৰাইজে ক'ব কিন্তু বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আব্দুল খালেকৰ বিষয়টো যিহেতু আমি এই বাতৰিত উল্লেখ কৰিছোঁ কাৰণ তেওঁ বৰপেটা নিবিচাৰি এইবাৰ ধুবুৰী সমষ্টিত কিয় বিচাৰিবলগীয়া হৈছে টিকট এই বিষয়ক লৈ পেলাই পৰৱৰ্তী সময়ত আব্দুল খালেকক লৈ পেলাই আন এক প্ৰতিবেদন আমি লৈ আনিম আপোনালোকৰ সন্মুখত নমস্কাৰ